ফ্ৰেণ্ডছ, বৰ্তমান সময়ত যদি আপোনাৰ মনিটৰৰ প্ৰয়োজনীয়তা আছে তেনেহ'লে এই মনিটৰটো ল'ব পাৰি। HP 22 ইঞ্চ হয়, একচুৱেলি 21 ইঞ্চৰ মনিটৰ, কিন্তু ইয়াত মডেল নাম্বাৰ হৈছে HP 22F, যোনটো আপোনাৰ কাৰণে হৈ পাৰে বহুত ভাল। আহক এতিয়া ইয়াৰ ৰহস্য উদ্ঘাটন কৰোঁ, ইয়াৰ কি আছে কি নাই। এইবোৰ পঢ়াৰ আগতে মই আপোনালোকক আনবক্সিং কৰি দিওঁ পোনে। অভাৰ লুকছটো দেখি কেনেকুৱা লাগিছে জনাবলৈ মোক কমেণ্টত নাপাহৰিব, কাৰণ মোৰ বিশেষকৈ বহুত পাৰ্চনেলি বহুতেই ধুনীয়া লাগিছে। ইয়াৰ ষ্টাইল এপল লুকছ অলপ দিব ট্ৰাই কৰিছে, আৰু ষ্টেণ্ড অলপ বহুত হেভি দেখিলোঁ। এইকাৰণে আপোনালোকে মোক জনাব নাপাহৰিব, বা আপুনি যদি ইউজ কৰিছে তেনেহ'লে মোক জনাব নাপাহৰিব ইয়াৰ বিষয়ে। ফ্ৰেণ্ডছ, মই এতিয়া মনিটৰটো মোৰ লেপটপৰ লগত কানেক্ট কৰি দেখুৱাম। কানেক্ট কৰিব হ'লে আপোনাক মনিটৰটো পাৱাৰ দিবলৈ ইয়াত পাৱাৰ কেবল দিছে, যোনটো আপোনাৰ এডপ্টাৰ উইথ পাৱাৰ কেবল। কানেক্টিভিটিৰ ক্ষেত্ৰত আপোনাৰ HDMI কেবল দিছে, যোনটো আপোনাৰ খুবেই সুবিধা হ'ব হাই কোৱালিটি পিকচাৰ বা গেমিং কৰিবৰ কাৰণে। পিকচাৰটো বহুত ভাল আহে HDMIত, আপুনিতো জানেই এইটো কথা। আৰু লগতে আপোনাৰ VGA কেবল, যাৰ HDMI নাই সি VGA কেবল লগাব পাৰিব। এইটো হৈ গ'ল HP মনিটৰটোৰ বেক চাইড ভিউ। কানেক্টিভিটিৰ ক্ষেত্ৰত দিছে আপোনাৰ VGA পৰ্ট, HDMI পৰ্ট। এইটো হৈ গ'ল আপোনাৰ পাৱাৰ, এইটো নট আছে, এইটো পাৱাৰ AC কাৰণে পাৱাৰ দিবৰ কাৰণে। এতিয়া মই আপোনালোকক এইটো পাৱাৰ লগাই দেখাইছোঁ, ইয়াত এইটো সোমাই দিলে হৈ যাব, বেছি নাই। কিন্তু এটা কথা মই ইয়াত ধৰিব পাৰিলোঁ যে ইয়াত আপুনি যদি মনিটৰটো ৱাল হেঙিং কৰিম বুলি কয় তেনেহ'লে এইটো নোৱাৰিব, কাৰণ কেলৈ ৱাল হেঙিং কৰিবৰ কাৰণে ইয়াত 4টা ফুটা থাকিব লাগিব, যোনটো ৱাল হেঙিং ষ্টেণ্ডডাল ৱালত লগাবৰ কাৰণে। সেইটো কাৰণে ইয়াত কিন্তু এইটো ডিছএডভান্টেজ বুলি ক'ব পাৰি। এইটো ৱালত ফিটিং নহ'ব, এইটো ষ্টেণ্ডতে লগাব। আপুনি ষ্টেণ্ডতে থ'ব লাগিব, কিনাৰ পিছত সদায় ষ্টেণ্ডত থ'ব লাগিব। মই লেপটপটোৰ লগত কানেক্ট কৰিলোঁ। লেপটপৰ লগত কানেক্ট কৰাৰ পিছতে ইয়াৰ কালাৰটো চাওকচোন কিমান ধুনীয়া ব্ৰাইট। এটা মোৰ ব্ৰাইটনেছ কমাই থোৱা আছে, কিন্তু ব্ৰাইটনেছৰ ক্ষেত্ৰত এই LED-খনৰ এইটো এটা IPS পেনেল হয়, 1080p ফুল HD এণ্টি গ্লেয়াৰ স্ক্ৰীন, য'ত আপোনাৰ 300 নিটছ আছে আৰু 75 হাৰ্টছ ৰিফ্ৰেছ ৰেট। গেমিঙৰ কাৰণে বহুত ভাল। তাৰ উপৰিও আৰু এটা দিছে আপোনাৰ ফ্ৰী চিংক, AMD ফ্ৰী চিংক, যোনটো আপোনাৰ NVIDIA G Sync-ৰ নিচিনা ছেইম। এইটো আপুনি ইণ্টাৰনেটত এবাৰ চাব লাগিব, নহ'লে আপুনি বুজি নাপাব। মই ইয়াক সহজ অৰ্থত ক'বলৈ গ'লে গ্ৰাফিক্স কাৰ্ডত যিবোৰ পাৰফৰ্মেঞ্চ হয় সেইবিলাকক ভালদৰে অপাৰেট কৰিবৰ কাৰণে G Sync বা ফ্ৰী চিং ওলাইছে, AMD ফ্ৰী চিং ওলাইছে। এই AMD ফ্ৰী চিং থাকিলে আপুনি ইয়াত বহুত ভাল যোনখন গ্ৰাফিক্স কাৰ্ডৰ যিটো পাৰফৰ্মেঞ্চ সেইটো ইয়াত দেখিব পাব। ফ্ৰেণ্ডছ, এই মনিটৰটো আপুনি যদি ইয়াৰ যিবোৰ এতিয়া কালাৰ আহিছে, ইয়াৰ কালাৰটো মিলাব হ'লে আপুনি তলৰ পিনে চাওক, ইয়াত যিটো বস্তু আছে, ইয়াত আপোনাৰ পাৱাৰ অফ অন বুটাম আছে, গোটেইখিনি ইয়াত বুটাম আছে, আৰু চিৰিয়েল নাম্বাৰ মেনশ্যন কৰি থোৱা আছে। এইবোৰ ইয়াতে আপুনি ইয়াৰ ব্ৰাইটনেছ বঢ়াব পাৰিব, আনবোৰ বহুত কিবা আছে, এইবোৰ চব বঢ়োৱা মেলা কৰিব পাৰিব। মনিটৰটো আপোনাৰ এজটো চাওক, এজটো একদম সৰু হোৱাৰ কাৰণে মনিটৰটো ফুল স্ক্ৰীনত বহুতেই ধুনীয়া লাগিছে মনিটৰটো। আৰু ইয়াত কিমান থিন সেইটো আপুনি এটা অনুভৱ কৰক, যে এটা মোবাইলৰ সমান, মোবাইলত যিমানটো থিন থাকে তেনেকুৱা থিন হয় এইটো মনিটৰটো, বহুত থিন। আৰু আপোনাৰ ৱেইটটো হৈছে 2.3 kg, বহুত বেছিও নহয়, বহুত কমো নহয়, 2.3 kg বহুতে হয়। কিন্তু ইয়াৰ স্ক্ৰীনৰ কোৱালিটি বহুত ভাল, 1080 IPS ডিছপ্লে হয়, এণ্টি গ্লেয়াৰ লগত আহিছে। আপোনাৰ মই কৈছোঁ 300 নিটছ, যোনটো ব্ৰাইটনেছৰ ক্ষেত্ৰত বহুত ভাল, আৰু আপোনাৰ 75 হাৰ্টছ ৰিফ্ৰেছ ৰেট আপোনাৰ গেমিঙৰ ক্ষেত্ৰত বা 4K ৰেকৰ্ডিঙৰ ক্ষেত্ৰতো আপোনাৰ বহুত ধুনীয়া গ্ৰাফিক্স আপোনালোকক দিব। মনিটৰটো বহুত বেছি দামো নহয়, আপোনাৰ 10,000 10,500 টকাতে পাব এনেকুৱা ফুল HD স্ক্ৰীন, 1080p স্ক্ৰীন। আপোনাৰ তাৰ কমতো কিছুমান মনিটৰ আছে যিবোৰত ইমান ভাল ডিছপ্লে নাথাকে, আৰু এইটো এটা ভাল কথা, 170 এংগুললৈকে টিল্ট হৈ যায়, যোনটো বেকা কৰিব পাৰিব আপুনি। 178 ডিগ্ৰীলৈকে আপুনি পিছলৈ ঠেলি ল'ব পাৰিব, আপুনি যি ধৰণে মন যায় সেই ধৰণে চাব পাৰিব। মই FVG G Sync-ৰ কথা ক'লোৱে, যোনটো আপোনাৰ যোনটো ভাল গ্ৰাফিক্স কাৰ্ড যদি লগায় তেতিয়াহ'লে আপুনি বেছি বেনিফিট পাব। কিন্তু গ্ৰাফিক্স কাৰ্ড যদি আপোনাৰ নাথাকে তেতিয়াহ'লে ফ্ৰী চিংকৰ কোনো কাম নাই, বা G Sync-ৰো কোনো কাম নাথাকে। সৰুকৈ এটা পাৱাৰ অন বুটাম দেখিব পাইছে, পাৱাৰ অন বুটাম নহয়, লাইট ইণ্ডিকেশ্যন আছে। ইয়াত HP লগ' আছে, দেখিবলৈ সঁচাকৈ খুবেই ধুনীয়া। মোৰতো বহুত ভাল লাগিছে, কাৰণ কি ইমান শ্লিম, আঙুলিটোতকৈ আপোনাৰ পাতলা, চাওকচোন ইমান শ্লিম, তাকো নেনো এজ ডিছপ্লে, 1080p IPS ডিছপ্লে হোৱাৰ কাৰণে বহুতেই ভাল লাগিছে। আৰু তাৰ উপৰি এইটো 3 বছৰ ৱাৰেণ্টি হোৱাৰ কাৰণে আপোনাৰ ৱাৰেণ্টিৰ ক্ষেত্ৰতো প্ৰব্লেম হ'ব, অন চাইট ৱাৰেণ্টি, ঘৰত আহি বনাবই। মনিটৰটো আপুনি ষ্টেণ্ডত লগাবৰ কাৰণে একেবাৰে ইজি। আপোনাৰ ইয়াত লগতে দিছে এলুমিনিয়াম ছিট এখন দিছে, আপোনাক মই দেখাইছোঁ। এইখন হ'ল এলুমিনিয়াম,
এলুমিনিয়ামৰ ষ্টেণ্ড এইটো বহুত হেভি হয় আৰু ইয়াতে এইটো প্লাষ্টিক দেখিছে ইয়াত এটা ইয়াত এটা ষ্টেণ্ড আছে ইয়াত খাপ খাই যাব আপোনাক মই দেখাইছোঁ কিন্তু এইটো মোৰ ভাল লাগিলে এইটো এলুমিনিয়াম হয় হেভি দিছে হেভি দিবই লাগিব 22 ইঞ্চি মনিটৰ হয় এইটো ইয়াত দেখিব পাইছে এইটো এটা আপোনাৰ এলুমিনিয়াম বহুত ভাল লাগিছে মই ইয়াৰ কোৱালিটি কাৰণ কেলে এলুমিনিয়াম দিয়াৰ কাৰণে এইটো ইয়াত ধুনীয়াকৈ ফিট হৈ যায় একো কৰিব নালাগে একো বেলেগ স্ক্ৰুড্ৰাইভাৰো আপোনাৰ দৰকাৰ নহয় কাৰণ কেলে এইটো ধুনীয়াকৈ ইয়ালত ফিট হ'বলৈ কাৰণে আপুনি নট এটা দিছে নটটো জাষ্ট পকাই দিলেই হৈ যাব এতিয়া মই আপোনালোকক লগাই দেখাম এইটো অকল জাষ্ট হেঁচি দিলেই হৈ গ'ল বেলেগ একোৱে কৰিব নালাগে মনিটৰটো গধুৰ আছে অলপ চাব ভালকৈ লগাওঁতে সাৱধান হ'ব জাষ্ট ওপৰৰ পৰা প্ৰেছ কৰি দিলেই ঠিক কৰিলে যেতিয়া আপুনি গম পালে যে এইটো লাগি গ'ল মানে এইটো এতিয়া ফুল্লি ষ্টেণ্ডত খাৰা হৈ গ'ল আৰু এইটো আপোনাৰ ধুনীয়াকৈ এতিয়া মই যি দেখিছোঁ এইটো একদম গদগদীয়া হয় আপোনাৰ অকণমান লৰিলেও বা এনেকুৱা হ'লেও ইমান এটা প্ৰব্লেম নহ'ব কাৰণ কেলৈ বহুত ধুনীয়াকৈ ষ্টেণ্ডডাল বনাইছে আৰু ফিটিংটো ইয়াৰ বহুত মজবুত দিছে হয় কোনোবাই যদি এতিয়া মনিটৰ লোৱাৰ ইচ্ছা কৰি আছে আৰু ভিডিঅ'টো চাই যদি অকণমান উপযোগী বুলি ভাবিছে তেনেহ'লে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি থ'ব নাপাহৰিব এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ গেজেট মই আনবক্সিং কৰোঁ আৰু ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব আজিলৈ আহিছোঁ পুনৰ এটা ভাল ভিডিঅ' লগ পোৱাৰ আশাৰে থেংক ইউ বাই বাই জয় অসম